এতিয়াতো কবলৈ গ'লে বহুত ভাল লাগিছে, কাৰণ মানে এটা আনএক্সপেক্টেড ড্ৰিম সপোন মানে পূৰণ হৈছোঁ তেনেকুৱা লাগিছে। মই একচুৱেলি সৰুৰ পৰাই লিখিছিলোঁ, যেতিয়া 7-8 ক্লাছৰ পৰা লিখা মেলা আৰম্ভ কৰিছিলোঁ। বুক হিচাপে পাব্লিছ কৰিছোঁ 2018 ফাৰ্ষ্ট বুক আছিলে, তাৰপাছত ছেকেণ্ড বুকখন পাব্লিছ কৰিছিলোঁ 2020, এইখন মানে মোৰ থাৰ্ড বুক হয়, 2022 পাব্লিছ কৰিছিলোঁ এইখন। নামবোৰ মানে বড়ো, যিহেতু ফাৰ্ষ্ট বুকখনৰ নাম হৈছে লাফিন যায় খিঠেৰ, মানে ল'ব মানে আকৌ ল'ব নোৱাৰা প্ৰতিশোধ তেনেকুৱা ধৰণৰ। আকৌ ছেকেণ্ড বুকৰ নাম হৈছে উণ্ডাহানি অৰ, মানে প্ৰতিশ্ৰুতিৰ জুই তেনেকুৱা ধৰণৰ মিনিংটো ল'ব গ'লে। থাৰ্ড বুকখনৰ নাম হৈছে চাইক্লোম, ইয়াৰ মিনিংটো মানে অসমীয়াত ক'ব গ'লে ছায়া আৰু শ্বেড' মানে বিষয়বস্তু, মানে সেইটোতো যিহেতু চুটি গল্প বুক হয়, এখন কিতাপত লাইক 12-14 চুটি গল্প তেনেকুৱা আছে, তো মানে গোটেইখিনি কাহিনীটো মানে বেলেগ বেলেগ থিমৰ ওপৰত নিৰ্ভৰ কৰিছে। কোনটোবা কাহিনীটো গাঁৱৰ ওপৰত লিখা, বা কোনটোবা আমাৰ সামাজিক কিছুমান তৰ্ক বিতৰ্ক হৈ থাকে সেইবোৰ ৰিলেট কৰি লিখা। মানে প্ৰত্যেকটা ষ্টৰীত মানে মই এইটো ট্ৰাই কৰিছোঁ কি কিবা এটা মৰেল লেচন দিব পাৰোঁ নেকি সমাজক, তেনেকুৱা ট্ৰাই কৰিছোঁ আৰু। যিমানখিনি ছাকচেছ হৈছে সেইটো মই ক'ব নোৱাৰিম বাৰু, তেনেকুৱা হয়। এই 2024 মই এখন কিতাপ মানে পাব্লিছ কৰিম বুলি ভাবিছোঁ, তো 7 ষ্টৰী অলৰেডি লিখা হৈছে আৰু 5 ষ্টৰী লিখিম বুলি ভাবিছোঁ। মানে সময়বোৰ বহুত ফাষ্ট গৈছে নিচিনা লাগিছে, মানে সেইকাৰণে মই ভাবিছোঁ ডিচেম্বৰ মানলৈকে হ'লেও এখন কিতাপ মই পাব্লিছ কৰিম এইটো বছৰত। মানে যোৱা বছৰটো মিছ হৈ গ'ল, যোৱা বছৰত পাব্লিছ কৰিম বুলি ভাবিছিলোঁ, তো যোৱা বছৰ মিছ হৈ গ'ল, তো মানে ভাবিছোঁ এইটো বছৰ পাব্লিছ কৰিম এখন। ঘৰৰ পৰিৱেশটোতো মানে ঘৰৰ পৰিৱেশৰ কাৰণে মই এইবোৰ লিখিবৰ কাৰণে মানে বহুত ইনস্পায়াৰ হৈছোঁ, কাৰণ ফাৰ্ষ্ট পয়েমটো লিখিছিলোঁ মই 2007 যেতিয়া মই আছিলোঁ, তো তেতিয়া মানে মই এটি কবিতা লিখিছিলোঁ, তো সেইটো কবিতাটো মানে জাষ্ট লিখিছিলোঁ আৰু ভাল লাগিছে এনেকৈ লিখিছিলোঁ। পাছত মানে একচুৱেলি আমাৰ পাপাও আগতে লিখিছিলে, কিন্তু মানে মই এতিয়া যেনেকৈ কিতাপ হিচাপে প্ৰকাশ কৰিব পাৰিছোঁ সেইটো মানে সুযোগটো পাই নাপালে, সেইকাৰণে পাপাৰ যিবিলাক নেকি পয়েমবোৰ লিখি থোৱা আছিলে, বাকচত ভৰাই থোৱা আছিলে 4 পয়েম, সেইবোৰ মই মানে দেখিছোঁ। তো মানে পাপাই মোৰ কবিতাটো চাই ফালে পঢ়ি ফালে ক'লে কি সেইটোতো আৰু অকণমান বৰ্ণনা কৰিব লাগিছিলে, তেতিয়াহ'লে সেইটো বস্তুটো আৰু অকণমান মানে ভাল লাগিল হয় পঢ়ি, তেনেকুৱা ধৰণৰ মানে ষ্টাৰ্টিঙৰ ইনস্পিৰেশ্যনটো তেনেকুৱা পাইছোঁ আৰু পাপাৰ পৰা। মডেল হিচাপে আমি এজনক ল'ব নোৱাৰোঁ, কাৰণ মই বহুতখিনি ৰাইটাৰৰ কবিতাই হওক গল্পই হওক বহুতখিনি ৰাইটাৰৰ পঢ়োঁ, আৰু বড়ো সমাজত এতিয়া বড়ো হিচাপে ক'ব গ'লে আমাৰ মেইন বা পয়েট হিচাপে আমি অঞ্জু নাৰ্জাৰী মেমক ল'ব পাৰোঁ, তেওঁলোকৰ পয়েমবোৰ পঢ়িছোঁ, বা আমাৰ ওদালগুৰিত আছে ৰীতা বড়ো মেম, তেওঁলোকৰ লিখনিবোৰ চাওঁ, মানে তেনেকুৱা ইনস্পিৰেশ্যনটো পাইছোঁ আৰু ছিনিয়ৰসকলৰ পৰা।